জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীলৈ গুলীচালনা এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ এটা ডাঙৰ খবৰ আহিছে আমাৰ হাতত এক ব্ৰেকিং নিউজ জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী চেনচু আবেৰৰ ওপৰত গুলীচালনা নাৰা মহানগৰীত কিছু সময় পূৰ্বে এই চাঞ্চল্যকৰ ঘটনা এখন সভাত ভাষণ দি থকা সময়তেই গুলীচালনা কৰে দুষ্কৃতিকাৰীয়ে সমগ্ৰ জাপান জুৰি এই ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত আমি দৰ্শকক জনাইছো জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী চেনচু আবেৰৰ ওপৰত নিৰ্বিচাৰ গুলীচালনা দুষ্কৃতিকাৰীয়ে গুলীচালনা কৰিছে কেইটামান মুহূৰ্তৰ পূৰ্বে নাৰা মহানগৰীত সংঘটিত হৈ চাঞ্চল্যকৰ ঘটনা সেই সময়ত এখন সভাত তেওঁ ভাষণ দি আছিল তেনে সময়তে অজ্ঞাত দুষ্কৃতিকাৰী আক্ৰমণৰ বলি হৈছে জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী চেনচু আবে সমগ্ৰ জাপান জুৰি এই ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি দৰ্শকক জনাইছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ নাৰা মহানগৰীত কিছু সময় পূৰ্বে নিৰ্বিচাৰ গুলীচালনাৰ ঘটনা জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী চেনচু আবেৰ এই গুলীচালনাৰ বলি হ'বলগীয়া হৈছে দুষ্কৃতিকাৰী নিৰ্বিচাৰ গুলীচালনাত ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে এখন সভাত সেই সময়ত তেওঁ ভাষণ দি আছিল